আজি আহিছো অসম এগ্রিকালচার ইউনিভার্সিটি আপোনাক অলমান দেখাবলৈ লৈ ঘৰত আহিছো জৰহাটত আহিছো গতিকে মা আছে মাক দেখা পাব একদিন ভণ্টি আছে আৰু আপোনালোক সকলোকে ৰঙালী আপোনালোক সকলোকে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছো আৰু অলপ দেৰি নকৰি ভিডিঅটো ষ্টাৰ্ট কৰোঁ এগ্রিকালচার ইউনিভার্সিটি ভিতৰ কেম্পাছটো কেনেকুৱা সেইটো আপোনাক আজি দেখাম গতিকে চাই থাকক ভিডিঅটি চাইডটো হৈছে কেণ্টিনৰ ফালৰ সাইডটো আৰু ইয়াতে ইমান ধুনীয়াকৈ এখন পুৰা চাইনবোৰ্ড এখন আছে ষ্টুডেণ্টছ কেণ্টিন কেম্পাছটো আৰু আচলতে ভিডিঅ'টো মানে মাজৰ পৰাহে ষ্টাৰ্ট কৰিলোঁ এফালে আৰু পুখুৰী এটা আছে ব্ৰিজখন আছে এফালে আপোনালোক লৈ যাম চবেই ফটো চটো মাৰি আছে মেইনলি আগতে পুৰা হোষ্টেলৰ কেম্পাছ আপোনালোক দেখুৱাবলৈ খুব ধুনীয়া একদম মানে ধুনীয়া এটা এইটো হৈছে হোষ্টেলৰ চাইডটো হয় এফালে বয়জ হোষ্টেল আৰু এইটো হৈছে পষ্ট গ্ৰেজুৱেট এতিয়া এগ্ৰিকালচাৰৰ মোৰ চবতকৈ ভাল লগা পাৰ্টটো যোনটো ফালে পুলটো আছে পুলটোৰ ওপৰত এখন ব্ৰিজ আছে ন খুব ধুনীয়া লাগে পাৰ্টটো মোৰ চববাৰ আহিলে মানে সেইটো জেগাতে ফাৰ্ষ্ট যাওঁ কিন্তু এবাৰ নাজানো কি বা হ'ল একদম আহি মেলি এবাৰ কেণ্টিনৰ পৰাই আহি গ'লোঁ একদম খুব ধুনীয়া লাগিছে আৰু কেম্পাছটো খুব ধুনীয়া একদম মানে চব টাইপৰ গছে লগাইছে আৰু এগ্ৰিকালচাৰ কাক কৰি নাজানো একদম বগৰী গছৰ পৰা আদি কৰি নাৰিকল কল কঁঠাল তামোল চব গছে আছে মানে খুব ভাল লাগিছে আহি আৰু এতিয়া বলক মোৰ ফেভৰেট পাৰ্টটো ফালে আপোনালোকক লৈ যাওঁ একদম এইফালৰ পৰা উল্টা ফালৰ পৰা আহি আহি আপোনালোক এইটো চাইডটো এতিয়া আপোনালোক দেখাব লৈছোঁ এইটো চাওক দুটা একদম পুখুৰী দুটা নহয় আচলতে অঁ দুটাই হয় আচলতে দুটা পুখুৰী এনেকৈ পূৰা একেলগতে আছে আৰু মই মাজেদিনীয়ে যাওঁ ইয়াত পুখুৰীটোৰ মাজতো খুব ধুনীয়া ফুল লগাইছে আপোনালোকে চাইছেনে এইফালে খুব ধুনীয়া এইফালে এইখিনি ফুল লগাইছে আৰু ইফালেও মানে চাইডে চাইডে খুব ধুনীয়া ধুনীয়া ফুলবিলাক লগাই আছে আৰু তাৰ মাজতে এখন খুব ধুনীয়া এখন আছেনে চাওক এই জেগাটোলৈ গৈ আছোঁ আৰু ব'লক খাবলৈ গৈ থাকোঁ ধুনীয়া জেগাটোলৈ এগ্ৰিৰ এই কেম্পাছটোলৈ আহিলে মানে গাইছ এনেই মনটো ভাল লাগে যায় ইমানে ধুনীয়া কেম্পাছটো ফুৰিয়ে ভাল লাগে আৰু ইভিনিং ৱাকটো কথা ক'বই নালাগে আচলতে ইয়াৰ ভিতৰতো চব ষ্টুডেণ্টবিলাকে এনেকৈ ফুৰিয়ে থাকে ঘূৰিয়ে থাকে আৰু আমি বাহিৰৰ হৈনে আহিছোঁ আৰু ফুৰিবৰ কাৰণে বোলো কৈছোঁৱে আগতে মই আহোঁ ইয়াতে মানুহে একদম কেম্পাছটো মই বোলো একদম ৱাইড এংগলত দেখাই দিছোঁ এইফালে দুটা পুখুৰীটো দুটা দুভাগ কৰি থোৱা আছে আৰু মাজতে মই এনেকৈ ৰখি আছোঁ আৰু এইফালে এই ফুলবিলাক চাচোন বিৰাট ধুনীয়াকৈ ফুলবিলাকো মানে লগাই থোৱা আছে আৰু চাওক মা ফটো মৰা নাই নেকি মায়ে মোৰ ভিউৱাৰ্ছবিলাকক বিহুৰ উলগটো জনাই দিয়া কালি বিহুৰ উলগ জনালো আপোনালোক সকলোলৈকে তুমি কিবা কৈ দিয়া মোৰ ভিউৱাৰ্ছক চ' গাইছ আপোনালোক মই এগ্ৰিকালচাৰ মোৰ চবতকৈ ধুনীয়া পাৰ্ট আপোনালোক দেখালোঁ এইখিনিয়ে খুব ধুনীয়া লাগে মোৰ আৰু বাকী ইফালে আছে কেম্পাছটো ঘূৰি থাকিবলৈ মানে বহুত ডাঙৰ এৰিয়া মানে আৰু ঘূৰি ঘূৰি শেষ নোহোৱা চ' আমি আৰু অলপমান এইটো চাগে যাম আপোনালোকক বয়জ হোষ্টেলৰ ফালে দেখালোঁ এইফালে গাৰ্লছ হোষ্টেলৰ ফালে আপোনালোক দেখাব লগা আছে আৰু মাজে মাজে ধুনীয়া ধুনীয়া জেগাবিলাকতো আপোনালোক দেখাব লাগিব ন গতিকে এতিয়া আপোনালোক এইখিনি দেখালোঁ আৰু ব'লক এতিয়া আমি না দুই চাইডে যাওঁ মই আপোনালোক গাৰ্লছ হোষ্টেলৰ চাইডটো আপোনালোক দেখাই মোৰ ভিডিঅ'টো শেষ কৰিম আৰু আজি যিহেতু ভোগালী আজি ভোজ খোৱা গতিকে ভোজটো গৈ খাব লাগিব সোনকালে ঘৰত যাব লাগিব আৰু টাউনৰ ফালে অলপমান যাম যদি কিবা বজাৰ চজাৰ কৰোঁ আপোনালোক সেইটোকে দেখাম গতিকে ব'লক নেক্সট চাইড চাই আহোঁ
দেখা পাইছিলো পুরা কাম চলি আছে আর কিবি নতুনকে বনাইছে সাকে আর এফালৰ পৰা আহি আহি মইতে এটো সারি আহিলু দেখাবলৈ দুটামান ডিপার্টমেন্ট দেখা পালো এটো সাক ডিপার্টমেন্ট অফ এনিমেল হাজবেন্ডারি এন্ড ডেয়ারিং মানে পশুপালন আর দুগ্ধ বিভাগ আছে আর এফালে ডিপার্টমেন্ট অফ এগ্রিকালচারাল স্ট্যাটিস্টিক্স আছে আর এফালে আছে ডিপার্টমেন্ট অফ এগ্রিকালচারাল মেটেরোলজি আছে আর এফালে ডিপার্টমেন্ট অফ সেরিকালচার মানে একলগে ভালমান কেটামান ডিপার্টমেন্ট মানে ইয়াতে মানে একলগে আছে এই বিল্ডিংটোত আর এটা বলক ইয়ারপরে আমি যাও একবারে এফালে গে আর বাকি কি কি ডিপার্টমেন্ট আছে এই ডিপার্টমেন্ট কেটা ফেলে মানে বাইরে বাইরে চাই আছে মিউজিয়াম আর ল্যাবরেটরি আছে মিউজিয়াম আছে আর এফালে ক্যান্টিনও দেখা পাইছো আর এফালে বহুত বহুত বেলেগ বেলেগ ডিপার্টমেন্ট আছে আর সো গাইজ এটা আহি আহি বায়োটেকনোলজি ডিপার্টমেন্ট পালোহি বায়োটেকনোলজি ডিপার্টমেন্টটো মানে আহি এনেকুৱা লাগিছে ও মা কি ডিপার্টমেন্ট কি ধুনীয়া মানে ইমান ডাঙৰ মোক চাবলৈকে মোৰ বেক চাইডে চা ক'বলৈ ইমানে ডাঙৰকৈ মানে বনাইছে বিল্ডিংটো আৰু ইয়াৰ মানে ফ্ৰণ্টৰ গোটেই কেম্পাছটোৱে ইমানে ধুনীয়া গাৰ্ডেন এই গাৰ্ডেন আৰু এইটো হৈছে এটা অডিটৰিয়াম হৈছে এইটো অডিটৰিয়াম আৰু ইয়াৰ ফ্ৰণ্টতে আছে বায়োটেকনোলজি চেণ্টাৰটো আছে এইটো ডিপাৰ্টমেণ্ট হয় এইটো বিল্ডিংটো বিৰাট ধুনীয়া আৰু ইয়াৰ মানে গাৰ্ডেনটো বিৰাট ধুনীয়া লাগিছে গাইছ আপোনালোকে চাওক এইটো ওচৰৰ পৰা দেখাইছোঁ আপোনালোকক চাওক মানে গাৰ্ডেনিও ইমানে ধুনীয়াকৈ কৰিছে বিৰাট ধুনীয়া লাগিছে আৰু ইয়াৰ মানে যিমানে ভিতৰলৈ আহি আছোঁ মানে ভিতৰলৈ আহি আছোঁ সোমাই সোমাই সিমানে মানে গোটেই কেম্পাছটো খুব ধুনীয়া ধুনীয়া লাগিলে গৈ আছে মানে আৰু নকৈছোঁ আৰু বাকী এফালে ষ্টুডেণ্টবিলাক অলপ অলপ দেখা পাইছোঁ যিহেতু বিহুৰ বতৰ গতিকে মানে ইমান আজি ষ্টুডেণ্ট দেখা নাই আৰু এনেইটোতো মানে ইয়াতে আহিলে গোটেই মানে গোটেই কেম্পাছ ভৰি থাকে আৰু আৰু এতিয়া বিহু বতৰ যিহেতু সব ছুটিত আছে তো আহিছোঁ আৰু ঠাণ্ডা ঠাণ্ডাকৈ ভালে লাগিছে ফুলবিলাক খুব ধুনীয়াকৈ ফুলি আছে মানে এইটো ফুলৰ ছিজন যিহেতু সেইকাৰণে বেছি ধুনীয়া লাগি আছে মানে কেম্পাছ অলপমান ডাঙৰ ডাঙৰকৈ মানে ফুলগছ লগাইছে আৰু যি ডাঙৰ ডাঙৰকৈ মানে ফুল লাগিছে গাইছ নাৰ্জি ফুল চাওঁ একদম মন খুলি লাগিছে মানে আৰু বায়োটেকনোলজি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহি এইফালে সোমাই দিলে এনেকৈ এইখিনি এনেকৈ ডিপাৰ্টমেণ্ট পোৱা যায় এইখিনি ডিপাৰ্টমেণ্ট কি ডিপাৰ্টমেণ্ট আমি ওচৰলৈ গৈ আছোঁ কোনো ওচৰলৈ গৈ আপোনাক দেখাই আছোঁ আৰু ইয়াৰ কেম্পাছে এইবিলাক গছবিলাক চাইছেনে কিবা চিনি নোপোৱা গছ আৰু এইবিলাক কেনেকুৱা গছ লগাইছে চাইছে টাইলৰ কাৰণে লগাই আছে প্লাছ টেষ্টিঙৰ কাৰণেও লগাই আছে চাগে নাজানো খুব ভাল লাগিছে মুঠতে আহি একদম চিনাকি অচিনাকি ঢেৰ কিবাকিবি গছ দেখা পাইছোঁ আৰু আৰু এইফালে ঢেৰ কিবাকিবি মেচিন চেচিন ঢেৰ চলি আছে এইবিলাকতো বিল্ডিং মানে ডাঙৰ পৰা যে আহি আহি একদম শেষত পাইছোঁহি এইটো এটা বিল্ডিং এইটো বিল্ডিং হৈছে ডিপাৰ্টমেণ্ট অফ বায়'কেমেষ্ট্ৰি এণ্ড এগ্ৰিল কেমেষ্ট্ৰি মানে অসমীয়াত ক'ব গ'লে জীৱ ৰসায়ন আৰু কৃষি ৰসায়ন বিভাগ এই বিল্ডিংটোতে আৰু দুটা ডিপাৰ্টমেণ্ট লগ হৈ আছে ডিপাৰ্টমেণ্ট অফ এণ্টমলজি আৰু ডিপাৰ্টমেণ্ট অফ ক্ৰপ ফিজিঅলজি মানে এটা পতংগতত্ব বিভাগ আৰু এটা হৈছে শস্য শৰীৰ বিজ্ঞান বিভাগ মানে দুটা টোটেল তিনিটা ডিপাৰ্টমেণ্ট ইয়াতে লগ হৈ আছে আৰু এটা ডিপাৰ্টমেণ্ট এফালে আছে মানে এটা বিল্ডিঙতে মানে ভালেমানে তিনিটা চাৰিটা ডিপাৰ্টমেণ্টতে একেলগ হৈ আছে আৰু এটা হৈছে এইটো ডিপাৰ্টমেণ্ট অফ এনিমাটলজি দুটা এইটো মানে শস্য কৃমি বিভাগ এগ্ৰিকালচাৰ মানে মেইনলি এইবিলাক বিল্ডিংবিলাকে চাই খুব ভাল লাগে বাকীটোতো আৰু ডিপাৰ্টমেণ্টবিলাক আমি ইমান চিনি নাপাওঁ মেইন কথা আৰু মই কেম্পাছটোৱে দেখাব আনিছিলোঁ আৰু ভিতৰৰ ডিপাৰ্টমেণ্টবিলাক মই মানে ইমান নাজানো গতিকে আপোনালোকক একো নকওঁ সেইবিলাকৰ বিষয়ে ইমান মই জনাই নিদিওঁ ভুল হ'ব পাৰে ন গতিকে এগ্ৰিকালচাৰ মেইন যোনটো কেম্পাছ সেইটোৱে মই বাহিৰে বাহিৰে আপোনালোকক দেখাব চেষ্টা কৰিছোঁ আৰু বাকী অলপমান অলপমান যিবিলাক জানিছোঁ ডিপাৰ্টমেণ্টবিলাক সেইবিলাক আপোনালোকক অলপমান অলপমান কৈ দিছোঁ সন্ধিয়া হৈ আহিছে আৰু আৰু এটা ছাইড বাকী থাকিলে আচলতে সেইটো ছাইডলৈ যোৱা নহ'ল আৰু আজি ভিডিঅ'টো ইমানতে হ'ব নিম আৰু কেম্পাছবিলাক মানে বিল্ডিংবিলাক অলমষ্ট এনেকুৱা ধৰণৰ আৰু খুব ধুনীয়া কেম্পাছটো আৰু গাৰ্ডেনবিলাকৰ কথাটো নকওঁ এইটো এটা চাওক একদম য়েল্ল' য়েল্ল' পূৰা ফুল লগাইছে ফুলৰ ছিজন ফুলটোতো লাগিবই চব জেগাতে আৰু চবতকৈ এইটো ছিজনত ধুনীয়া কৰে সকলো ঠাইতে ফুলবিলাকে নহয় জানো আৰু ইয়াৰ লগে লগে মোৰ ভিডিঅ'টো শেষ কৰিব লাগিব আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্টত জনাব কেনেকুৱা লাগিলে আকৌ নতুন আপোনালোকৰ আপোনালোক লগ পাম গতিকে আজিলৈ আহিছোঁ Bye.